মানে কি আমি কি রাইডিং ব্লগ নিদিম নাকি কোকসুন, আমি কি মোটো ব্লগ নকরিম নাকি? মই হয়ে গেলো রেডি, বেগ চেগ রেডি হয়ে গেল, আর লইছো লগত ইউটিউব অসমৰ মাস্ক। এখন আজি সেকেন্ড টাইমের কারণে মারিম, মানে প্রথমবার পিকনিক মারিছিল আর আজি এখন মারি লম, কারণ যি হোক অকান দূরত গই আছো ন, তো ইউটিউব অসম জিন্দাবাদ, তো এই কারণে মাস্ক মারি লম এনেকে, মানে এটা আমারও দিয়েছিল তাত মারিম। তো আজি আমি যাম মেঘালয়া, মানে মোটো ব্লগিং করি আজি, আজি প্রথম তো মোটো ব্লগ, এনেতো বাইকত স্কুটিত বহুত ঘুরছো বাট মোটো ব্লগ হিসাবে করা নাই কেউ। তো আজি ফুললি এক্সাইটেড হয়েছো, সচাক দিগদার হয়েছো, বহুত বেশি এক্সাইটেড, মানে মোটো ব্লগর সেই ফিলিংটা মানে আপনার দিবলে ট্রাই করি, একদম বেলেগ টাইপের মোটো ব্লগিং হব, বেলেগতকে অকান বেলেগ, সদায় বেলেগতকে অকান বেলেগ করবার চেষ্টা করো, তো আজিও সেটে বেলেগতকে অকান বেলেগ করে দেখো আপনার। তো সচাকে মানে বিরাট বেশি এক্সাইটেড, আর লগত আছে এই হেলমেট, হেলমেট লো ইয়াতে আছে একটা সর পানি বটল পার্স, আর লগত আছে এই মানে গ্লাসযোর, ইমান রোদ তো লাগিব এইযোর। তো এটা বল আপনার লই যাও, মই যাম এটা মেঘালয়া বড়া পানি, আর তাতকেও আগত যাব ট্রাই করিম, চাওছুন কিমান দূর হয়, কারণ আজি লেট হয়ে গলো, মানে আমার ঘরের আজি সববুর মানে মাহত গেছে গাঁত, বউ গেছে বেলেগত, দাদা গেছে বেলেগত, মই যাম বেলেগত, সব আজি বেলেগ বেলেগ প্লেনিং। তো আজির না মোটো ব্লগিংটো কেনকা হয় আপনাদের চাই থাকলে গম পাব, অকান নেক্সট লেভেলের মোটো ব্লগিং। তো বলক আজির ভিডিওটি স্টার্ট করো, আর কার লগত যাম সেটু দেখাই আছো, তলত রই আছে মোর কারণে, তো বলো আপনাদের জানেই কোন যাব লগত, সেয়া আর থাম্বনেল তো দেখিছে অলরেডি, বলক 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 দেরি নকরো বল। কয়েছো দেখছে না ঘড়িটোয়ে পিন্ধব পাহরিছো, চার্জ দিয়ে লইছিল, নামে গৈছিল এ ঘরের প্রায়, পাহরি গলো হেলমেট, আকো হেলমেট নিব নামি আহিবলগিয়া হয়েছে, চাকসুন মানে কোরবাত যাব ওলালে যে বস্তু পাহরু ন, মোর মনতে আসিল দিয়ে কলে হেলমেট ঘট, আকো হেলমেট নিব আইছো রব। আর কি হল হাঁহি আহি মই তলা খুলিব চালু, তলা খুলিছো ভিতর ফালেদি লগ হয়ে গেছে, মানে ভিতর ফালেদি খিলি দুটা মারা গেছে, খিড়কি চিড়কি সব বন্ধ, আর পিছফালের দুয়ারখানো খিলি চিলি মারা আছে, অকল এটা বহুতের রুম তো খোলা আছে, বাট বহুতের রুম তো খোলা থাকিলেও মানে সেইফাল মানে পিছফালে যাব নয়, কারণ পিছফালের দরজাও তলা মারা আছে, এটা কি করো ভাবি পো নাই, হেলমেট নিব অহার কারণে সেই ভাগ্যে দেখা পালো, নহলে এটা দাদা আছে ঘর বাকিব নাই, মাহতো গেছে ওলাই, তো এটা ভিতর ফাল দিয়ে লাগিয়ে গেছে দরজাখান, চাকসুন এইখানে সার মানে এইটা খুলিছো কিন্তু ভিতর ফালে মানে লাগা কারণে খুলিব পড়া নাই, কি করবো এটা ভাবি পা নাই, মানে ঘামি জামি অবস্থা ন, কোরবাত যাবর সময়ত যেটা এনেকা একটা মানে অবস্থা হব ন, এনেকে এড়িও থই যাব, দাদাই কই আছে যা যা, কিন্তু কেনেকে এড়ি থই যাব কোকসুন, আমার ঘর কাম তো ঠিক নহল, মানে খিলিটো লাগিয়ে থাকিলে আমি খুলিব নোৱাৰিলো, আর গ্রিলও ভাঙিব নোৱাৰিলো, দাদাও ট্রাই করলে ইউ করলে নোৱাৰিলো, একো নাই বাৰু কি হব, আর দিনটোয়ে বেয়া আছিল, কবালে যাব ওলালে যেটা এনেকা হব ন, বিরাট খং উঠে মানে, তো বাদ দিয়ক সেবর এটা যাব লাগে আমি নাকি, পুরা বেগ চেগ লইছো আর এটা যাম এইখান FZ225-ত, তো মই হেলমেটটো পিন্ধি লও, সেই হেলমেট নাপালো কি হল, বৌর হেলমেটটো লইছো বৌর রুমের প্রায়, তো এটা গই থাকো, আমি তেলটো ভরাই ললো আর ইউটিউব আমার মাস্ক মারি লো, এটা জার্নি স্টার্ট করে দিও, স্টার্ট মানে অলরেডি হয়েছে, আমি খানাপাড়া পার হয়ে আইছো, খানাপাড়া ক্রস করে আইছো, আর ইয়াতে তেলটো ভরালো, এটা পাবো রেডি নে, ওরা হেলমেটটো পিন্ধি ল, মাস্ক মারি লেছে, এই চিঁড়ি আছে মাস্ক মারা বলে, নহলে লিপস্টিকটো বেয়া হয়ে যাব, আপনাদের কথাটা বুঝি পাইছে নাই মই, তো বলক বলক লোসুন মই হেলমেট লগাই ল, মই মানে এই হাতখন নিদিবা ইয়াতে, ফুল হেলমেটটো গম পালে আজি ঘটনাটো কি হল, তো হাফ হেলমেটটোই পিন্ধিবলগীয়া হল। তো এয়া আমি পেট্রোল পাম্পর পর উলাই দিল আর সিধায় গই আছো মেঘালয়ার পিনে, আর এয়া আমার যাত্রা আরম্ভ হয়ে গল, আর বিরাট বেশি এক্সাইটেড হয়ে আসলো রাতের প্রায়, তারপর আর মাজত কিনা কিবি অকান হয়ে গল, কোনো কথা নাই বারো, এটা আক গই আছো পুরা ফুল এটিটিউডে ফুল পাওয়ারে,
তো চাই থাকক ভিডিওটো, মোৰ প্ৰথমটো মটো ব্লগ আপোনালোকলৈ আগবঢ়াইছোঁ। কেনেকুৱা হয়, সোমাই গ'লোঁ শ্বিলং ৰাস্তাত, ব্ৰিজখনৰ পৰা ৰাইট ছাইডে আহিলোঁ, খানাপাৰাৰ পৰা চিধা আহি ব্ৰিজখনেদি ৰাইট ছাইডেদি সোমাই দিলোঁ, এয়া আহি গ'লোঁ আমি শ্বিলং ৰাস্তাত। তো এনজয় কৰক আপোনালোকেও। আৰু আজি ৱেডাৰটো ভাল, কিন্তু বৰষুণো নাই, অকণমান অকণমান ৰ'দ আছে বাৰু এতিয়া, আৰু আগত গ'লে কিজানি ৰ'দ নাপাম, নাপাব আগত গ'লে কিজানি ইমান ৰ'দ নাপাম, কিন্তু এতিয়া অকণমান অকণমান ৰ'দ দিছে, ভালো লাগে বাৰু, ইমান বেয়া হৈ থাকিলে ভাল নালাগে বতৰটো। আগত গৈ যদি অকণমান বৰষুণ পাওঁ তেতিয়াও ভাল লাগিব, কাৰণ ৰেইনকোট আছে আমাৰ ওচৰত, আৰু বৰষুণ দিলে অকণমান ৱেডাৰটো ৰোমেণ্টিক ৰোমেণ্টিক হৈ যায় দিয়কচোন। তো এয়া চাওক, শ্বিলং যাব লাগিলে 80 কিলোমিটাৰ, আৰু শিলচৰ হ'লে 293। এয়া আৰম্ভ হৈ গ'ল ভাল ৰাস্তা, এতিয়াৰ পৰাই আৰু গোটেইখিনি ভাল ৰাস্তাই পাই থাকিম, আৰু যিমান যাবলগীয়া আৰু আপতে উঠিব লাগিব, গোটেইখিনি আপ হয়। আৰু চাওক না কি ধুনীয়া, এতিয়া পেট্ৰল পাম্প এটা আছে, বাট আমি পেট্ৰল ভৰালোৱে, নালাগে এতিয়া পেট্ৰল। টোল গেটলৈ মানে বাইক লৈ আহি পাইছোঁ, কিন্তু তাৰ আগত বাইক লৈ গৈ পোৱা নাই, যিমান দূৰ গৈছোঁ শ্বিলং দিলং গাড়ী লৈ গৈছোঁ, এবাৰ প্ৰথমটো এক্সপিৰিয়েঞ্চ মোৰ বাইক লৈ ইমান দূৰ যাত্ৰা। তো এয়া আৰু চাই থাকক আৰু। আৰু ইয়াৰ ঘৰবিলাক ইমান চাপৰ চাপৰ দেখিছেনে আপোনালোকে, আমাৰ দৰে নহয়, ইয়াৰ ঘৰবোৰ এইফালে চাওক পুৰা চাপৰ চাপৰ হয়, পুৰা ফুল স্পীডত গৈ আছোঁ, ইউটিউব অসমৰ মাস্কখন মাৰি, আৰু এয়া আৰু এইফালে দি এইফালে চাই দিয়াই বাৰু নাই, এইফালে চালে নহ'ব, আগফালে চাব লাগিব সি। তো বলো, আৰু এয়া আৰু এটা পেট্ৰল পাম্প পাই গ'লোঁ দেখিছেনে, আৰু ইয়াতে আমাতকৈ মানে আমাৰ আপোনাৰ গুৱাহাটীতকৈ 3 টকা কম তেলত, এইটো এটা ইনফৰ্মেশ্যন দিলোঁ, 3 টকা নহ'ব, 3 টকা কম, আৰু যদি বেছি হয় মই গম নাপাওঁ, মই জনাত 3 টকা কম, মানে চেঞ্জ হৈ থাকে ন বস্তুবোৰ। তো সেয়া আৰু আৰু এয়া পাই গ'লোঁ টোল প্লাজা, কিন্তু চবেই এতিয়া পইচা দিব গাড়ীবিলাকে, বাট আমি পইচা দিব নালাগে, কাৰণ আমি বাইকত আহিছোঁ, এয়া আমি বাজেট অলপ কমকৈ মিলাইছোঁ আৰু বাজেটটো, দেখিছেনে কিমান লাভ বাইকত আহিলে। তো আপোনালোক যদি আহে আৰু টোলৰ পইচাটো যদি বচাব বিচাৰে, তেন্তে আপোনালোকে আহি যাওক বাইক লৈ কিনে, ৰাইড এটাও হৈ যাব, এটা ব্লগো হৈ যাব, আৰু কাৰণ মানে ব্লগ হৈ যাব বুলি কি কৈছোঁ, আজিকালিতো চবৰে চেনেল থাকে আৰু ব্লগিং চেনেল, তো সেইকাৰণে ব্লগো হৈ যাব, পইচাও কমত হ'ব আৰু ৰাইডো হৈ যাব। চাওক এতিয়া বতৰ লাহে লাহে বৰুণ দেৱতা আহি আছে নেকি, লাহে লাহে মানে বতৰটো বেয়া হৈ আহিছে, একো নাই বাৰু, আজি আমি আহিছোঁ, আমি বতৰ ভাল হওক বেয়া হওক সেইটো আৰু নো মেটাৰ, মেটাৰ নকৰে। তো আগতে ইয়াতে ক'ভিড টেষ্ট কৰিব লাগিছিল, আজিকালি লাগে নে নাই, এয়া ক'ভিড টেষ্টৰ এয়া আহি গ'ল, লাগবনে নালাগে, নালাগে বলা, ইয়াতে ক'ভিড টেষ্ট কৰিব লাগিছিল, লিখাই আছে ক'ভিড-19, মানে গাড়ীবিলাকে টেষ্ট কৰিব লগা হৈছে, কিয়নো নাজানো, আমাক একো ৰখোৱাই নাই, বিন্দাছ আহি আছোঁ আমি, এই আমাৰ ইউটিউবৰ পাৱাৰ দেখা পাইছে না, মাস্কখন মাৰি আছোঁ ইউটিউব অসম বুলি ভাবছে আৰু, এনেও আৰু অসমৰ মানুহবিলাক ভালেই আৰু, ক'ভিড চভিডৰ চিন্তা কৰে, মাস্ক চাক্স মাৰি আহিছে, ডিঅ' মাস্ক মাৰিছে না এইখন চাওক, ডিঅ' কাৰণ ডিঅ' মাস্ক মাৰিছে না, ময়ো মাস্ক মাৰিছোঁ, তো সেইকাৰণে ভাবছে আৰু ইহঁতে আৰু ক'ভিড প্ৰটকল মানি চলিছে আৰু, ক'ভিড প্ৰটকল, তো সেইকাৰণে অলপ ভাষাবিলাক অলপ ইফাল ইফাল হৈছে, কাৰণ মাস্ক মাৰি আছোঁ, সেইটো আপোনালোকে কি কৰিব আৰু, ক্ষমা কৰি দিব, স্পীডব্ৰেকাৰত মুখৰে শব্দ ওলাই যায়। এয়া পাই গ'লোঁ আমি নাংপু, আৰু ইয়াতে ধুনীয়া এখন ৱাটাৰ পাৰ্ক আছে, নাংপুৰ পৰা কোনটো ৰাস্তাৰে যাব লাগে মই দেখুৱাই আছোঁ আপোনালোকক, লেফ্ট ছাইডে যাব লাগিব, আৰু এইবিলাক কি অ' এইবিলাক পুলিচ থানা, পুলিচ থানা এইখন অঁ, পুলিচ ষ্টেচন, কোনফালে যাব লাগে আপোনালোক দেখুৱাই দিওঁ, এটা ইনফৰ্মেশ্যন হৈ যাব আপোনালোকে, এইটো এই ৰাস্তা দেখিছেনে, এইটো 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 ৰাস্তাইদি গ'লে এই পাহাৰখনৰ তাতে এখন ধুনীয়া ৱাটাৰ পাৰ্ক আছে, ৰিজৰ্ট আছে, আপোনালোকে যাব লাগিব কেতিয়াবা। তো হেল্ল' হেল্ল' বৰা ভানী, সোমাই গ'লোঁ আমি, আৰু ইমান জোৰকৈ চলাইছে, ইমান জোৰকৈ চলাইছে, 80, 100, 100তকৈ বেছিয়ে গৈছে কিজানি, মানে মোৰ একদম পুৰা চশমা খুলি আহে, মাস্ক চাক্স খুলি গৈছিল, এনজয় কৰি কৰি গৈ আছোঁ, বাবু এনজয় কৰিছানে, হা তোমাৰ মাতটো শুনাই নাই, ডাঙৰকৈ কোৱা, হাতখন দেখাই দিয়া, পুৰা আকৌ ৰ'দটো ওলাল ক'ৰবাৰ পৰা, ৰ'দটো নাছিলে আকৌ ৰ'দটো ওলাল, এতিয়া কিবা পথাৰ নেকি,
লগা বাঁহৰ হেৰি হৈ আছে। ক'ত দলংখন, ক'ত বৰাপানী দলং পাই গ'লোঁ আমি 20খন, দেখিছেনে? আৰু কেনেকুৱা ঠাণ্ডা লাগিছে, এইখিনি জেগাত কপাই দিছে একদম ন, একদম ঠাণ্ডা লাগিছে হা, বিৰাট বেছি ঠাণ্ডা লাগিছে। তো এয়া আমি সোমাই গ'লোঁ ব্ৰিজখনত, মানে এয়া আৰু দুইফালে ন নদীটো কি হ'ল, অঁ এইফালে এইফালে নাই নেকি নদীটো, এইফালে একদম শুকাই গৈছে যে এইফালে নাই অৱস্থা চাওক। বা ৰখো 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 অকণমান ৰখি দিব অকণমান। হেল্ল' হেল্ল' পাই গ'লোঁ বৰাপানী, দেখিছেনে? এয়া দেখিছে আৰু কাণৰ বিষ হৈ গৈছে হেলমেটটো পিন্ধি কিনে, মানে সৰু হয় বহুত, মানে মোৰ অচাকি অকণমান মূৰটো ডাঙৰ আৰু ইমান বিষাইছে, চোৱা না কাণ চান ৰঙা পৰি গৈছে পুৰা, বিষা সঁচাকৈ বিষাইছে, এনেকুৱা নাই ভিডিঅ' ভিডিঅ'ৰ কাৰণে পোৱা বুলি ভাবিছে ই, নাই ভিডিঅ'ৰ কাৰণে পোৱা নাই, সঁচা কৈছোঁ বিদ্যা বিদ্যা। ৰ'ব মই ৰাস্তাটো ক্ৰছ কৰিছোঁ, আহ নামা ফটোটো উঠোৱা, আহা চাওক না এ কিবা আনৰোমেণ্টিক ল'ৰা ল'ৰা কথা কৈছে, আগতকৈ জানো উঠি না, আহা বাও ৰাছো এডাল আছে দেখোন তোমাৰ, ক'ত যোৱা হা, দেখিছে পুৰা ব্ৰেগত বেগত পুৰা পুৰা যে কি হৈ আছে, ব্ৰেক বুলি কৈছোঁ বেগত পুৰা ব্ৰাছ চাছ ৰেডি হৈ আছে, কি কৰে নাজানো আৰু দেই এইবিলাক। আহা আহা এই হেলমেটটো দিয়া, আহি যোৱা, অঁ গাড়ীখনে সোনকালে মোক এতিয়া দিলে হয় মাৰি কিনে, ইমান দূৰত আহিছে, আহা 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 চাওক না একদম কি ধুনীয়া, একদম চিলচিলীয়া পানী, মোৰ এতিয়া গাই ধুবৰ মন গৈছে ইয়াতে, ৰাস্তাটো মই পুৰা পেক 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 কৰি আহিছো আৰু তাৰ একো নাই, মই কিবা ক'লে অকল এতিয়া ধুনীয়া দেই একদম চিনাৰী, মানে আৰু সঁচা কথা ক'বলৈ গ'লে যদি মানে ধৰক ভাল চিনাৰী লাগে ন আমাৰ একদম ওচৰতে, তেতিয়াহ'লে আপোনালোকে শ্বিলং ডাউকি এইবোৰ যাব পাৰে, একদম মানে চিনাৰীৰ কাৰণেই বিখ্যাত, মানে বুজিছেনে নেচাৰৰ কাৰণেই বিখ্যাত, আপোনালোকে সঁচাকৈ যদি ধৰক একদম বাজেটৰ ভিতৰত ক'ৰবাত টুৰ চুৰ কৰিব বিচাৰিছে নহ'ব, মেঘালয়া ডাউকি আৰু ক্ৰাংচুৰী ৱাটাৰফলছৰ ফালেও ধুনীয়া ধুনীয়া ঠাই আছে, এইটো এটা ইনফৰ্মেশ্যন দিলোঁ আপোনালোকক, মই কি মানে মোক দিয়ে কয় আৰু হা যে প্ৰতিটো ব্লগতে বা প্ৰতিটো ভিডিঅ'তে মানে মানুহৰ অকণমান হেল্প হোৱাকৈ কিছুমান বস্তু ক'বা, তো সেইকাৰণে আজি আজিৰ পৰা শপত খাইছোঁ তোমাৰ কথা ৰাখি, আজিৰ পৰা যিমান আজিৰ পৰা যিমান পাৰোঁ মানে ব্লগবোৰত মানে কিবা না কিবা শিকিবলগীয়া কিবা দিম আৰু আপোনালোকক, মানে আপোনালোকে কিবা লাভ হোৱাকৈ এটা বা দুটা কথা ক'ম, আজিতো বহুত লাভ হৈছে, পেট্ৰল পাম্পৰ কথা ক'লোঁ আৰু কি কি ক'লোঁ আৰু এতিয়া এয়া দেখালোঁ, ফুৰিব যোৱা যিহেতু ধৰক জুলাই মাহ আহি আছে, ভেকেশ্যনৰ মাহ, তো আহিব পাৰে ফুৰিবৰ কাৰণে, সেইকাৰণে ক'লোঁ আৰু। আৰু ক্লিনাৰ প্লেচখন দিয়া চাব, কোনফালে চাই আছা, তোমাৰ ধ্যান ইয়াত থাকিব লাগে, তাৰ হিৰইন আছোঁ ইয়াত, সি চাই আছে এইবিলাক বেলেগ ছোৱালী, দেখিছেনে মই যে আপোনালোকক কৈছিলোঁ যে আজি আমাৰ যোনটো ৰাইড হ'ব অকণমান বেলেগ টাইপৰ হ'ব, বেলেগতকৈ বেলেগ অকণমান আল্টিমেট হ'ব, আল্টিমেটটো কি জানেনে, ই ধুনীয়া বাইক চলাব পাৰে বাট মই ধুনীয়া বাইক চলাব নোৱাৰোঁ, আৰু মই ধুনীয়া ব্লগিং কৰিব পাৰোঁ কিন্তু ই ধুনীয়া ব্লগিং কৰিব নোৱাৰে, তো ইয়াৰ যদি হেলমেটত যদি লগাই দিলোঁ হয় গোপ্ৰটো, অ' ছৰি এইটো মোৰ হেলমেটটো, তাৰ হেলমেটত যদি গোপ্ৰটো লগালোঁ হয় কথাখিনি কোনে ক'লে হয় কওকচোন, তো সেইকাৰণে কথাখিনিতো ক'ব লাগিব মই, কাৰণ সি ভাল ব্লগাৰ ন, কথা নোলায়ো মুখেদি, তো সেইকাৰণে মই কৈ থাকিব লাগে, কিন্তু মই ৰাইড কৰিব মানে মই চলাব নাজানো, কিন্তু মই চলাব নাজানিলোঁ বুলি কি কথা মানে কথা কম ক'লে বুলি কি আমি কি ৰাইডিং ব্লগ নিদিম নেকি কওকচোন, আমি কি মটৰ ব্লগ নকৰিম নেকি, কৰিম ন, তো সেইকাৰণে সি চলায় আৰু মই পিছফালৰ পৰাই এনেকৈ কেমেৰা চেমেৰা লৈ ভিডিঅ' কৰি আছোঁ, তো সেইটোৱে আজি আমাৰ আল্টিমেট ব্লগিং, কাৰণ আমাৰ কোনো ধৰক কেমেৰা নাই, আমি কাৰণ মই হেলমেটত কেনেকৈ কেমেৰা লগাম কওকচোন, গোপ্ৰটো কেনেকৈ লগাম, গোপ্ৰ লগালেচোন মইচোন ইয়াৰ পিছফালে হ'ম, ইয়াৰ পিছৰখিনিয়ে আপোনালোকে চাই থাকিব ন, বেলেগ ইমান ধুনীয়া ধুনীয়া মনোৰম দৃশ্যবোৰ আপোনালোকে উপভোগ কৰিব নাপাব, হয় নাই হয় নাই, তো সেইকাৰণে আমি কি কৰিছোঁ ট্ৰাইপড চাইপড লৈ মোবাইল চোবাইল লৈ যেনেকৈ যি পাৰিছোঁ তাৰ মাথাৰ ওপৰেদি মাথাৰ ছাইডেদি কিমান যে প্ৰব্লেম মানে কিমান প্ৰব্লেম হৈছে তাৰ, কিমান মানে আজি তাৰ ডিষ্টাৰ্ব হৈছে গাড়ী চলোতে, একো নহয় বাৰু মোৰ কাৰণে এইখিনি আৰু মাফ আৰু নেকি, তো সেইকাৰণে সেইকাৰণে তাক মোৰ ভাল লাগে, তো সেইকাৰণে কি
কিবা কিবি করে মুঠতে ব্লগিংটো কৰিছো আৰু মুঠতে আজি মটো ব্লগটো বনাইছো। তো আৰু সাইড হওক, আৰু পুৰা আল্টিমেট আল্টিমেট আহি আছে পুৰা সিন। এতিয়া যাম ওপৰত, এতিয়া ওপৰত যাম ৰ'ব। ইয়াতে বহুত গাড়ী দেখোন। অঁ আজি কি হৈছে, ঠাণ্ডাৰ কাৰণে নেকি? ঢেৰ গাড়ী আৰু আমাৰ ওচৰৰ গাড়ী বেছি। এছ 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 তো ইয়া ইয়াক ধৰি লৈছোঁ ভালকে বোলা চেলো। মাজে মাজে হিন্দীও কওঁ দেই, কাৰণ সবে হিন্দী চেনেল খুলি আছে, মোৰো মন যায় খুলিবলৈ, কিন্তু মোৰ হিন্দী প্ৰপাৰ নহয়। তো সেইকাৰণে হিন্দী কোৱা ষ্টাৰ্ট কৰি দিছোঁ আৰু লাহে লাহে। ময়ো এটা চেনেল খুলিব লাগিব হিন্দী, এনে কি কয় আৰু। এতিয়া নহয় আৰু, টাইম আছে বাৰু, যেতিয়া খুলিম তেতিয়া ক'ম। এতিয়া এনে কৈ থলোঁ আৰু, ট্ৰেইলাৰ এটা দি থলোঁ আপোনালোকক। ফিল্মখন আহিবৰ কাৰণে আৰু এবছৰমান আছে বাৰু বাকী। ইঞ্জিনটো নচলিব, চেলো দিয়া। চাওক কি ধুনীয়া, এইটো মোৰ কাৰণে কিনিছা ন? এইয়া মই খাব খুজিলো, পানী খাইলে নিজে। এইটো মোৰ কাৰণে কিনিছিলা ন বটলটো? Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head. Play dead, will you regret everything that you did, that you said? I don't think you understand what you're doing. And my heart's black and blue from the bruising. I feel like when I'm with you I'm losing. I feel like you think that this amusing. Sitting there gaslighting and confusing. Was it me, is it me, am I deluded? I'm the one who's always sorry, the conclusion. Even though I offer all of the solutions. I wish you loved me like I love you, it's stupid. When I'm alone with you, I never feel lucid. I wish I wasn't struck by Cupid. I wish when I first saw you, I knew this. When I'm with Nongku, aku jua rasta dia aku buti ahilu. Itia time to stop and চাৰিটা 40 হ'ল আৰু এতিয়ালৈ আমি লাঞ্চেই কৰা নাই। ইয়াতে চাৰ্দাৰ যি ধাবা যে নংকু ক্ৰছ কৰিয়ে পাম, এইফালৰ পৰা গ'লে নংকু ক্ৰছ কৰি পাম, সেইফালৰ পৰা আহিলে নংকু নাপাওঁতে পায়। তো তাতে খাম এতিয়া, একদম পেটত চুহা দৌৰি আছে, খাব নাপায় কিনে। আৰু ক'তো ৰখি চাহো খোৱা নাই কাপোৰ, মানে অলৰেডি আমাৰ লেট হৈ গ'ল। তো আৰু যদি মানে ৰখাৰখি কৰি থাকোঁ বেছি, আৰু ফটো উঠা নাই ভালকৈ, তো যদি ৰখাৰখি কৰি থাকোঁ আৰু লেট হ'ব। তো সেইকাৰণে ডাইৰেক্ট এতিয়া খোৱা জেগালৈ যাওঁ। কি কি সুধিলা কৰো মোক? অঁ ব'লক ডাইৰেক্ট চাৰ্দাৰজিত লগ পাম খানাৰ সৈতে, নেকি? আৰু যাব লাগে।
বরষুণ আহিলে দিগদাৰ হব ন বাবু, আহা আকৌ তুমিও আছা, তো ব্লগটোতো আছা, তুমি ৰাইডটোতো আছা, তো আন্ধাৰ হলে বেছি দিগদাৰ হৈ যাব পাৰে, তো সেইকাৰণে আমি বেছি ৰোৱা ৰুই কৰা নাই, ফটো চটো উঠা নাই, সেয়া আৰু। কিন্তু এতিয়া অকণমান ৰিলৰ কাৰণে মই কাৰণে কিবা এটা ক্লিপ লৈ দিব লাগিব, দিবানে? ইমান ভাল ল'ৰাটো দেখিছে, কেমেৰা অন কৰাৰ লগে লগে দিম বুলি কৈছে, এনে নিদিলে হয়। খানাপাৰা বিশ্বন ক্ৰছ কৰিলোঁ আৰু বম বাবু পূৰা বিষাইছে, এইবিলাক বেক চাইডটো, হিপ চিপ, কঁকাল চকাল গোটেইবোৰ বিষাইছে। আৰু বহুত দিনৰ মূৰত, মানে বহুত দিনৰ মূৰত, মানে ইমান দূৰ আমি বাইকত যোৱাই নাই কেতিয়াও ন, মানে গৈছোঁ যদিও ইমান দূৰ যোৱা নাই, মানে পূৰা এতিয়া শ্বিলং পাওঁ পাওঁৱে হয়তো গৰাপানীও ক্ৰছ কৰিলোঁ, শ্বিলং পাওঁ পাওঁৱে হৈছোঁ আৰু। এতিয়া মানে বিহঁতৰ ঘৰত যাওঁ, ই কৈছে বোলা আমাৰ ঘৰত একা চাহ খাই যাবা, আৰু চাহৰ কথাটো মই নিজে কৈ দিলোঁ, সি এনেই এনেই এবাৰ বৰমাৰ খবৰ লৈ যাওঁ, তাৰপিছত মুখখনো ধুই যাওঁ, মানে পূৰা একদম কিবা কিবি হৈ গৈছে, যিহেতু একদম খানাপাৰাৰ ওচৰতে সিহঁতৰ ঘৰটো, তো সেয়ে আৰু আহোঁতে যাওঁতে আৰু সোমাই কিনে মুখটো ধুবৰ কাৰণে ভাল, যদি আপোনালোক কেতিয়াবা ইফালে যায় দিয়েতো ঘৰত সোমাই যাব পাৰে, মানে মুখটো ফ্ৰেছ হ'বলৈ, ফ্ৰেছ হৈ চাহকাপ খাবলৈ, আহ সেনেকৈ দুখে পালোঁ, তো এয়া আজি ভালে লাগে।